স্কুলে আমি পরিবর্তন করে আছো, মানে গুণোৎসব কারণে লগতে আর আমার হেডসারও বিদায় হবার কারণে খেতে করে আছো, দেখা পাইছে মানে সাথে দিছে। নমস্কার বন্ধু বান্ধব, এখন মস্তি মজা কিরাচন ইউটিউব চ্যানেল লাগে স্বাগতম জানাইছো নতুন এটা ভিডিওতে। পুনৰ মই ভিডিও লৈ আজি মই আপোনালোকক বহুত দিনৰ মূৰত এটা ভিডিও লৈ আহিছোঁ। ভিডিওটো হৈছে ধামাকা ভিডিও, যিটো ভিডিও হয়তো মানে জীৱনত তেনেকুৱা ভিডিও মই বনাই পোৱা নাই, গতিকে ফাৰ্ষ্ট ভিডিঅ'টো মই বনাবলৈ গৈ আছোঁ, গতিকে চাই থাকিব, স্কিপ নকৰে। গতিকে আহক তেন্তে আমি ভিডিঅ'টো আৰু এয়া মই স্কুলত উপস্থিত হৈছোঁ। আমাৰ স্কুলৰ নাম হৈছে মধ্য শালমা এল পি স্কুল আৰু বৰ্তমান আমাৰ স্কুলৰ বহুখিনি পৰিৱৰ্তন হৈছে আৰু এই পৰিৱৰ্তন মই আপোনালোকক দেখাবলৈ বিচাৰিছোঁ। এয়া দেখা পাইছে স্কুল ঘৰ, এইটো আমাৰ স্কুল ঘৰ আৰু এই স্কুলত আমি উপস্থিত হৈছোঁ আৰু আৰু আমাৰ স্কুল হৈছে মধ্য শালমাৰী এল পি স্কুল আৰু এইখিনি দেখাই আছোঁ আপোনালোকক। বৰ্তমান মই স্কুলত উপস্থিত হ'লোঁ আৰু উপস্থিত হোৱাৰ পিছত আৰু এতিয়া কাম আছে আৰু সেই কামখিনি কৰিম, তাৰপিছত কি আছে সেইকাৰণে আজি ভিডিঅ'ত আজি আমাৰ ৱৰ্ল্ড মেগাজিন উদযনীয় আৰু ৱৰ্ল্ড মেগাজিনখনৰ নাম হৈছে, আমাৰ নাম দিছোঁ এখোজ আৰু এই এখোজ দেখা পাইছে, এখোজ নাম দিয়া হৈছে আৰু এইখনে হৈছে আমাৰ ৱৰ্ল্ড মেগাজিন আৰু এই ক্ষেত্ৰত আমাক সহায় কৰিছে কবিতা ৰায়, গতিকে কবিতা ৰায়লৈ বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু যদি কবিতাই যদি এই ভিডিঅ'টো চাই আছে তেতিয়া লাইক কৰিব, কমেণ্ট এটা কৰি দিব আৰু এতিয়া কি হয় সকলোখিনি দেখাই আছোঁ। আৰু এই আমি স্কুলত উপস্থিত হ'লোঁ, কাপোৰ কাপোৰখিনি ক'ত ৰাখিলে, কাপোৰটা কাপোৰটা ক'ত ৰাখিলে, আনিছে আনিছে, চোৱা কাপোৰটা চোৱা। যিসকল ছাত্ৰ ছাত্ৰী বা নিমন্ত্ৰিত অতিথি বাহিৰত পৰা নমস্কাৰ জনায়, আজি আমাৰ যি অনুষ্ঠান এই অনুষ্ঠান আমি আগবঢ়াব লৈছোঁ আৰু এই অনুষ্ঠান যিগৰাকী শিক্ষকৰ আজি বিদায় ক্ষণত আজি আমি অনুষ্ঠান কৰিছোঁ, সেই ছাৰক এখন সন্মানেৰে এখন গ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনোৱা হ'ল। আজি এই মধ্য শালমাৰী এল পি স্কুলৰ বিদায় সমাৰোহ অনুষ্ঠানত আমন্ত্ৰিত তথা উপস্থিত আমাৰ শ্ৰদ্ধাৰ শ্ৰী ছাৰ শ্ৰীযুত তাপস কুমাৰ ৰয় ছাৰ আৰু একেদৰে উপস্থিত আমাৰ শালমাৰী এম স্কুলৰ প্ৰধান শিক্ষক শ্ৰীযুত নজৰুল হক ছাৰ ডাঙৰীয়া। প্ৰথমতে আছে বন্তি প্ৰজ্বলন আৰু এই বন্তি প্ৰজ্বলনৰ কাৰণে আমাৰ এই অনুষ্ঠানত উপস্থিত থকা চিয়াচি মহোদয় ডাঙৰীয়াক বন্তি প্ৰজ্বলন কৰিবৰ কাৰণে অনুৰোধ জনালোঁ আৰু লগতে তেখেতক সহায় কৰিব আমাৰ শালমাৰী এম স্কুলৰ প্ৰধান শিক্ষক নজৰুল ছাৰ ডাঙৰীয়া, ধন্যবাদ। ধন্যবাদ থাকিল আৰু সকলোকে আসন গ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনোৱা হয়, ধন্যবাদ। মৰম ছাত্ৰ ছাত্ৰীসকলক ধন্যবাদ থাকিল আৰু অতিথি আমন্ত্ৰিত অতিথিক নিৰ্দিষ্ট আসন গ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনোৱা হয় আৰু এই ক্ষেত্ৰত সহায় কৰিব আমাৰ বিদ্যালয় সহকাৰী শিক্ষক ডিকি কোঁৱৰ ছাৰ ডাঙৰীয়া। আৰু এতিয়া আমাৰ কাৰ্যসূচী অনুসৰি আদৰণি ভাষণ আৰু দিব আমাৰ এই বিদ্যালয় তথা মধ্য শালমাৰী এল পি স্কুলৰ প্ৰধান শিক্ষক শ্ৰীযুত মোহন সৰ প্ৰধানী ডাঙৰীয়া দেৱক অনুৰোধ জনোৱা হ'ল, ধন্যবাদ। গণ্ডগোল কিন্তু কৰে না, ময়ো আছিলোঁ নতুন, তাৰমানে হেডমাষ্টাৰে বিষয়েতো অতম্বৰ জানা নাই, হয়তো ভুল ত্ৰুটি হ'বৰ পায় হ'লে আমাৰ আমন্ত্ৰিত অতিথিসকলক আমি একোখন ফুলাম গামোচাৰে সম্বোধনা জনাবৰ কাৰণে আগবাঢ়িছোঁ আৰু এই ক্ষেত্ৰত আমাক সহায় কৰিব এই বিদ্যালয় পৰিচালনা হেপী
আৰু মই প্ৰধান শিক্ষকৰ দ্বাৰা এজোপা গছ ৰুৱাব বিচাৰিছোঁ আৰু গছজোপা হৈছে আম গছ আৰু লগতে এজোপা ফুল গছ যাতে ভৱিষ্যতলৈ থাকে আৰু আমাৰ গোটেই সকলোৰে নাম থাকে তাৰ উদ্দেশ্যে মই এজোপা আম গছ হেড ছাৰৰ হাতেৰে ৰুৱাইছোঁ পরবর্তী অনুষ্ঠান সময় চলাই নিয়ার অনুরোধ করেছে অনুরোধ মানে লয় পরবর্তী অনুষ্ঠান জপ্ত করি বৈশিষ্ট সমূহ আমন্ত্রিত অতিথিসকলক দায়িত্ব সন্মুখত উপবিষ্ট বিদ্যালয় পরিচালনা সমিতির গালি পড়া না আছে খং করি কলার সারে আর খং করি খং করা না আছে সেইভাবে সারর জীবন আমি অশেষ ধন্যবাদ আর আমি কৃতজ্ঞতা স্বীকার করছি মোৰ আৰু ছাত্র ছাত্রীসকলৰ দ্বাৰা অশেষ প্ৰচেষ্টাত এখন আলোচনী মেগাজিন আমি প্ৰস্তুত কৰিলোঁ আৰু এই আলোচনীখনৰ উন্মোচন কৰিব আমাৰ এছএছচি ছাৰ তাপস ৰায় কুমাৰ ছাৰে ওয়ান মেগাজিন আমি উন্মোচন করলো আর উন্মোচক বা উদ্বোধক সিআরসিসি তাপস কুমার সম্বর্ধনা পত্র এইখান পত্র দিয়া হল সারলাই এই উপহার খিনি আমার এস এম সির সদস্য সদস্যা প্রেসিডেন্ট আর আমার যখন শিক্ষক আছে মানে সারের হাতে ব্যস্ত আসা 2017
Thank you.
Sipi, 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 s